गोलाघाट में एक नवजात को बेचने के मामले में माता पिता समेत तीन लोगों को पुलिस ने गिरफ्तार कर लिया है। गोलाघाट के एक दंपति ने 1,00,000 रुपए में अपने नवजात को सिलापथार की सुनीता देवी नाम की महिला को बेचा था। जब इसकी खबर पुलिस को लगी तो पुलिस ने नवजात बेचने वाले दंपति इदुल अली सीमा बेगम और बच्चे को खरीदने वाली सुनीता देवी को अरेस्ट कर लिया। फिलहाल तीनों को न्यायिक हिरासत में भेज दिया गया है। वहीं सुनीता देवी का पति और नवजात बेचने में मिडिल मैन की भूमिका निभाने वाली हिमाश्री बोरा अभी भी फरार है। গোলাঘাটৰ এটা পৰিয়াল আহি আছিলে, তেওঁলোকৰ কন্যা সন্তানটি দুমাহ হৈছে নেকি জন্ম হোৱা। তেওঁলোকে যোৱা 23 তাৰিখৰ দিনাখন চিলাপথাৰ ফেমিলিক তেওঁলোকে দিছিলে আৰু দিয়াৰ পিছত আমি নাজানো, কিন্তু এতিয়া আকৌ তেওঁলোকৰ মাজত কি হ'ল, তেওঁলোকে বেবীটো মানে বেক কৰিবলৈ ৰিটাৰ্ণ ল'বৰ কাৰণে আহোঁতে তেওঁলোকে কথা পাতিছিলে, পাতি পেলাই বগীবিলৰ দলঙতে তেওঁলোকৰ হেণ্ডঅভাৰ হৈছিলে আৰু সেইকাৰণে আকৌ কালি তেনেকৈ আহি পেলাই লওঁতেই তেওঁলোকে কথা পাতোঁতে যিগৰাকীয়ে লৈছিলে তেওঁ মানে পুলিচক ইনফৰ্ম কৰি পেলাই তেওঁলোকক মানে থানালৈ লৈ আহিলে। তেওঁলোক 23 নৱেম্বৰ 50,000 টকা বুলি কৈছে, কালি ধৰা পৰিছে, কিন্তু তেওঁ কৈছে 20,000 গাড়ী ভাড়াটো দিছে। এগৰাকীয়ে কৈছে 50,000 আমি নাজানো, কিন্তু পইচা ক্ৰয় বিক্ৰয়ত সোমাইছে আৰু কালি সেই পইচাটো ৰিটাৰ্ণ দি পেলাই মানে ল'বলৈ আহিছিলে। আহোঁতে তেতিয়া এই সুনীতা দেৱীহঁতে চিলাপথাৰ মানুহখিনিয়ে পুলিচক ইনফৰ্ম কৰি, পুলিচ লুকাই আছিলে, মই মহিলা এগৰাকীক ধৰাই দিলে আৰু ধৰাই দিয়াৰ পিছত থানাই আমাক আজি ইয়াত দি দিলে।